খুবই স্ন্যাগ নমস্কাৰ, গুড মৰ্ণিং সকলোকে। আমি বৰ্তমান লাইভ আহি আছো কাংকান ধেমাজিৰ পৰা। আমাৰ দোকানখন হৈছে ধেমাজিৰ ছাকেট হাউচৰ সন্মুখৰ ৰাজ হোটেলৰ কাষত। আৰু ৰিল এটা বনাইছিলোঁ, তাতে কৈছিলোঁ যে 11:45 লাইভ আহিম বুলি। একেবাৰে কাৰেক্ট টাইপ মিলি গৈছেগৈ। লাইভটো পলম নকৰি আৰম্ভ কৰি যাওঁ। এইযোৰা হৈছে পিয়ৰ ড্ৰাইনুনিৰ খুবেই ধুনীয়া যোৰা। এইযোৰা ল'ব পাৰিব 4,500 টকা, 4,500 ৰুপিছত ধুনীয়াকৈ ৰেডিটোৱে পাব এই পিয়ৰ ডাইনুনিৰ ধুনীয়া যোৰা। চাবলৈ আহিলোঁ ধুনীয়ালৈ। থেংক ইউ মলয়াবা, আপুনি বহুত দিন নাছিলে নেকি বাৰু? কিবা হৈ আছিলে নেকি আপোনাৰ? মানে লাইভত পোৱা নাছিলোঁ লগ। আৰু এইযোৰ হৈছে কটন নুনিৰ খুবেই ধুনীয়া। ইয়াৰ দাম হ'ব 2,300 ৰুপিজ, লগতে ধুনীয়াকৈ ৰেডিটোৱে পাব, 2,300 টকাত ল'ব পাৰিব। জ্যোৎস্না বা সুপ্ৰভাত, এইযোৰ হৈছে কটন নুনিৰ ধুনীয়া যোৰা। ইয়াৰ দাম হ'ব 2,300 টকা, লগতে ধুনীয়াকৈ ৰেডিটোৱে পাব, 2,300 ৰুপিছত ল'ব পাৰিব এই কটন নুনিৰ যোৰা। আৰু যিসকলে জইন হৈছে, লাইভটো এবাৰ শ্বেয়াৰ কৰি দিলে বেছি ভাল পাম। আৰু এইযোৰ হৈছে কটন নুনিৰ হোৱাইটত সৰু সৰু বিন্দি বুটা কৰা হৈছে। ইয়াৰ দাম হ'ব 2,300 টকা, লগতে ৰেডিটোৱে পাব, 2,300 ৰুপিছত ল'ব পাৰিব। এইযোৰ হৈছে কটন নুনি, এইযোৰো বিৰাট মৰম লগা। য়েল্ল' আৰু পিংক বুটা ধুনীয়াকৈ কৰা হৈছে, 2,300 টকাত ধুনীয়াকৈ ৰেডিটোৱে পাব, 2,300 ৰুপিছত ল'ব পাৰিব। তুলিকা বা গুড মৰ্ণিং, এইযোৰ হৈছে হোৱাইটত কটন নুনি, কপাৰ গুণা আৰু স্কাই ব্লু কালাৰত খুব ধুনীয়াকৈ কৰা হৈছে কটন নুনি যোৰা, 2,300 টকাত ল'ব পাৰিব। আমাৰ যোগাযোগৰ নাম্বাৰ হৈছে 9678284538। এইযোৰ হৈছে কটন নুনিৰ খুবেই ধুনীয়া, গুণা আৰু সূতাত ধুনীয়াকৈ কৰা হৈছে, 2,300 টকাত ল'ব পাৰিব। মামনি বা গুড মৰ্ণিং, আৰু এইযোৰ হৈছে কটন নুনি, এইযোৰো কপাৰ গুণাত কৰা হৈছে খুবেই ধুনীয়াকৈ, কালাৰটো মেহেন্দ্ৰী গ্ৰীণ কালাৰত বনোৱা হৈছে, 2,300 টকাত ধুনীয়াকৈ ৰেডিটোৱে থাকিব। অচৰি এইযোৰ 2,400 টকাত ল'ব পাৰিব। আৰু এইযোৰ হৈছে কটন নুনি, গেৰ' ডিজাইন কৰি ধুনীয়াকৈ বনোৱা হৈছে। কটনকেইটা কটন বুলি কৈ দিবি দেই, এইযোৰ কটন নুনি গেৰ' ডিজাইনত বনোৱা হৈছে, 2,500 টকাত ধুনীয়াকৈ ৰেডিটোৱে থাকিব। আমি বৰ্তমান লাইভ আহি আছো কাংকান ধেমাজিৰ পৰা, ধেমাজি বিপণীখনৰ পৰা। আৰু গুৱাহাটীত ল'ব পাৰিব, গুৱাহাটীৰ বেলতলা ৱাইৰলেছ KFC অপজিটত। এইযোৰ হৈছে কটন নুনি, 2,400 টকাত ল'ব পাৰিব। ডিব্ৰুগড়ত ল'ব পাৰিব, ডিব্ৰুগড় মিলন নগৰ অসমী সংঘৰ অপজিটত। এইযোৰ হৈছে পিয়ৰ ড্ৰাই নুনিৰ যোৰা, 4,500 ৰুপিছত ধুনীয়াকৈ ৰেডিটোৱে থাকিব। এইযোৰ হৈছে বিৰাট ধুনীয়া, হোৱাইটত য়েল্ল' বুটা কৰা হৈছে পিয়ৰ নুনি, 4,500 টকাত ল'ব পাৰিব, 4,500 ৰুপিছত ধুনীয়াকৈ ৰেডিটোৱে পাব। এইযোৰ হৈছে পিয়ৰ ড্ৰাই নুনি, এইযোৰ সৰু সৰু মাল্টি কালাৰ বুটাত কৰা হৈছে, 4,500 টকাত ধুনীয়াকৈ ল'ব পাৰিব, 4,500 টকাত ল'ব পাৰিব। এইযোৰো হৈছে হোৱাইটত, এইযোৰো সৰু সৰু বিন্দি বুটা কৰা হৈছে, বিৰাট মৰম লগা এইযোৰো, 2,300 টকা ধুনীয়াকৈ ল'ব পাৰিব। কাংকানৰ লাইভ নোচোৱাকৈ থাকিব নোৱাৰি। থেংক ইউ, এইদিন আপোনাক লগ পোৱা নাছিলোঁ লাইভত, সেইকাৰণে ভাবিছোঁ কিবা হৈছিলে নেকি বুলি। এইযোৰ হৈছে য়েল্ল'ত খুবেই ধুনীয়া কটন নুনি, 2,300 টকাত ল'ব পাৰিব, 2,300 ৰুপিছত ধুনীয়াকৈ ল'ব পাৰিব। এইযোৰ হৈছে পিয়ৰ টছোৱা, নেচাৰেল ডাই কৰা হৈছে খুব ধুনীয়াকৈ। এইযোৰা ল'ব পাৰিব 8,700 টকা, 8,700 ৰুপিছত ল'ব পাৰিব এই পিয়ৰ টছৰ ধুনীয়া যোৰা। এইটো হৈছে ৰেশমি পাটৰ ব্লাউজ, 34 চাইজৰ হ'ব।
এটু লব পারিব 1500 টাকা। ভাল লাগিলে স্ক্রিনশট লব, আর যদি স্ক্রিনত দিয়া হয়েছে আমার নাম্বারটো, সেই নাম্বারটো আপনাদের কন্টেক্ট করব পারিব। এটু 36-38 সাইজর হব, রেশমি পাটর ব্লাউজ, এটু লব পারিব 1500 টাকা। অফলাইন ললে অলপ কমত পায় ন, মানে মই গুৱাহাটীৰ লম বুলি ভাবিছো। কিছুমান দাম আপোনাৰ একে হৈ যায়গে কিছুমানত, আৰু কিছুমান আপোনাৰ অকণমান কম বেছ হয়গে। এইযোৰ হৈছে খুবেই ধুনীয়া কটন নুনি হোৱাইট, 2400 ৰুপিছত দব পাৰিব। অনিন্দিতা বা গুড মৰ্ণিং, এইযোৰ হৈছে খুবেই ধুনীয়া কটন নুনি, কপাৰ গুণা আৰু চিলভাৰ গুণা ধুনীয়াকৈ কৰা হৈছে, 2400 টকাত দব পাৰিব। দীপিকা বা গুড মৰ্ণিং, আৰু এইযোৰ হৈছে পিয়ৰ কটনৰ নে কটন নুনিও, কটন নুনি যোৰা, সৰু সৰু বুটা কৰা হৈছে ধুনীয়াকৈ, 2300 টকাত ল'ব পাৰিব। আৰু এইযোৰ হৈছে কটন নুনি, এইযোৰো চিলভাৰ গুণাত কৰা হৈছে ধুনীয়াকৈ, ইয়াৰ দাম হ'ব 2300 ৰুপিজ, 2300 টকাত ধুনীয়াকৈ ৰেডিটোৱে থাকিব এই কটন নুনিৰ ধুনীয়া যোৰা। এইযোৰ হৈছে কটন নুনি, এইযোৰ ল'ব পাৰিব 2400 টকা, 2400 ৰুপিছত ল'ব পাৰিব এই কটন নুনিৰ যোৰা। কফি ব্ৰাউন কালাৰত মিচিং ব্লাউজ হ'ব নেকি? নাই নাই, ৰেশমি পাটৰটো পিংক কালাৰত বনোৱা হৈছে, আৰু যিটো চুইগিন কালাৰ হয়, অকণমান হামাম কালাৰ টাইপৰ পদ্মিনী কটনত থাকে যে, তেনেকুৱা কালাৰত আছে। এইযোৰো হোৱাইটত কটন নুনি, 2400 টকাত ল'ব পাৰিব। আৰু প্ৰত্যেকযোৰ কাপোৰে ধুনীয়াকৈ ৰেডিটোৱে থাকিব আমাৰ ধেমাজি বিপণীখনৰ পৰা। এইযোৰ হৈছে কটন নুনি, এইযোৰ ল'ব পাৰিব 2400 ৰুপিজ, নালাগে দি দে, দেখাই ল'লে মানে অসুবিধা হৈছে। এইযোৰ হৈছে কটন নুনি, এইযোৰো গুণা আৰু সূতাত কৰা হৈছে, বেবী পিংক আৰু চিলভাৰ গুণা, এইযোৰ ল'ব পাৰিব 2400 টকা, 2400 ৰুপিছত ল'ব পাৰিব। আৰু যিসকলে জইন হ'ব পৰা নাই, আপোনালোকে লাইভটোৰ পাছত হ'লেও ৰিভিউ কৰি চাব পাৰিব, যিহেতু আমাৰ ইউটিউবত আপলোড কৰা হয়। কাপোৰ ল'লে ব্লাউজ চিলাই দিব পাৰিবা চাগে, 30 সাইজ দিলে অঁ পাৰিম পাৰিম। এইযোৰ কটন নুনি 2300 টকাত ল'ব পাৰিব। দীপিকা বা গুড মৰ্ণিং, এইযোৰ হৈছে কটন নুনি খুবেই ধুনীয়া, এইযোৰ ল'ব পাৰিব 2300 ৰুপিছত, 2300 টকাত ধুনীয়াকৈ ল'ব পাৰিব এই কটন নুনিৰ যোৰা। দি দিলে ইয়াত আপুনি পিংক কালাৰকেইটা দিছিলে যে, দিলো কেলে, কিবা বাকী আছিলে? এইযোৰ হৈছে কটন নুনি য়েল্ল'ত খুব ধুনীয়াকৈ কৰা হৈছে, 2300 টকাত ল'ব পাৰিব। গুৱাহাটীত পকোৱা ফুলাম গামোচা অলপ ডাঙৰ দীঘল আছে নে, কেইখনমান লাগিছিলে? আছে আছে, তাতো আছে। আৰু এইযোৰ হৈছে কটন নুনি খুবেই ধুনীয়া, এইযোৰ ল'ব পাৰিব 2300 ৰুপিছত, এইযোৰ হৈছে চিল্ক কটনৰ যোৰা, ইয়াৰ দাম হ'ব 1750, লগতে ৰেডিটোৱে থাকিব। ব্লাউজ চিলাই দিলে দাম কিমান জনাব, কিমান লয় অনলাইনত ব্লাউজটোৰ দাম? এইযোৰ হৈছে চিল্ক কটন, এইযোৰ ল'ব পাৰিব 1750। জোনালী বা গুড মৰ্ণিং, অৰূপা বা গুড মৰ্ণিং, আৰু এইযোৰ হৈছে চিল্ক কটনৰ যোৰা, এইযোৰ ল'ব পাৰিব 1750, লগতে ধুনীয়াকৈ ৰেডিটোৱে পাব। আৰু এইযোৰ হৈছে চিল্ক কটনৰ খুবেই ধুনীয়া, এইযোৰো ল'ব পাৰিব 1750, লগতে ৰেডিটোৱে থাকিব। আমি বৰ্তমান লাইভ আহি আছো কাংকান ধেমাজিৰ পৰা। আমাৰ দোকানখন হৈছে ধেমাজিৰ চাকেট হাউচৰ সন্মুখৰ ৰাজ হোটেলৰ কাষত। এইযোৰ হৈছে চিল্ক কটন, এইযোৰ ল'ব পাৰিব 1750, গুৱাহাটীত ল'ব পাৰিব, গুৱাহাটীৰ বেলতলা ৱাইৰলেছ KFC অপজিটত। কি যে ধুনীয়া লাগিছে কাপোৰবোৰ চাই হেঁপাহ নপলাই, থেংক ইউ। বা মুগা ৰিহা অলপ বেছি পুতলৰ পামনে, তো আপোনাৰ যিটো নৰ্মেল চাইজ সেইটোতে থাকিব, তাকো অভাৰ বহল বা দীঘল তেনেকুৱা নহ'ব। এইযোৰ হৈছে কটন নুনি, এইযোৰ ল'ব পাৰিব 2300 টকা, চিল্ক কটন লাইট কালাৰত দেখাব। আৰু এইযোৰ হৈছে খুবেই ধুনীয়া কটন নুনি, 2300 টকাত ল'ব পাৰিব। এইযোৰ হৈছে কটন নুনি, এইযোৰ ল'ব পাৰিব 2300 টকা, এইযোৰ হৈছে কটন নুনি, এইযোৰ ল'ব পাৰিব 2300 ৰুপিছত,
এজোৰ লব পাৰিব 2300 টকা কটন নুনি, এজোৰ লব পাৰিব কটন নুনি খুবেই ধুনীয়া 2300 ৰুপিছ লব পাৰিব, 2300 টকাত লব পাৰিব এই কটন নুনি যোৰা। এজোৰ হৈছে কটন নুনি, এজোৰ লব পাৰিব 2300 ৰুপিছ 2300 টকা ধুনীয়াকৈ লব পাৰিব এই কটন নুনি যোৰা। আমাৰ যোগাযোগৰ নাম্বাৰ হৈছে 9678284538 আৰু ভিডিঅ' কলৰ নাম্বাৰ হৈছে 8822825641। এযোৰ কটন নুনি 2300 টকাত লব পাৰিব, চেল কটন কাপোৰটো লৈছোঁ, পিন্ধি ভাল লাগিছে, থেংক ইউ। চেল বৰ্ডাৰ কটন নুনি হ'ব নেকি? চেল বৰ্ডাৰ কটন নুনি চাব লাগিব দেই। এযোৰ হোৱাইটৰ কটন নুনি খুবেই ধুনীয়া, 2300 টকাত লব পাৰিব এই ধুনীয়া যোৰা। এযোৰ হৈছে কটন নুনি, এযোৰ লব পাৰিব 2300 ৰুপিছত, 2300 ৰুপিছত ধুনীয়াকৈ লব পাৰিব এই ধুনীয়া যোৰা। আৰু এযোৰ হৈছে কটন নুনি, গেৰ' ডিজাইন কৰি ধুনীয়াকৈ বনোৱা হৈছে, ইয়াৰ দাম হ'ব 2500 টকা, 2500 টকাৰ ৰেডিটোৱে থাকিব। আমি বৰ্তমান লাইভ আহি আছোঁ কাংকান ধেমাজিৰ পৰা, আমাৰ দোকানখন হৈছে ধেমাজিৰ চাকেট হাউচৰ সন্মুখৰ ৰাজ হোটেলৰ কাষত। আৰু এযোৰো হৈছে খুবেই ধুনীয়া, সৰু সৰু বিন্দি বুটাত কৰা হৈছে, 2300 টকাত ল'ব পাৰিব এই কটন নুনিৰ যোৰা। এযোৰ ছেম পিচ দেখুৱালোঁ, এযোৰ হৈছে পিয়ৰ টছৰ, এযোৰ ল'ব পাৰিব 8700 টকা, 8700 ৰুপিছত ধুনীয়াকৈ ল'ব পাৰিব পিয়ৰ টছৰ যোৰা। এযোৰ হৈছে পিয়ৰ কটনৰ যোৰা, কিন্তু অকণমান চুটি আছে কাপোৰযোৰ, সৰু সৰু বিন্দি বুটা কৰা হৈছে। এই পিয়ৰ কটনৰ যোৰা ল'ব পাৰিব 1950 ৰুপিছত, 1950 টকাৰ ৰেডিটোৱে পাব। এযোৰ হৈছে ধুনীয়া কটন নুনি, এযোৰ ল'ব পাৰিব 2300 টকা, 2300 টকা ধুনীয়াকৈ ল'ব পাৰিব। এযোৰ হৈছে হোৱাইটত কটন নুনি, সৰু সৰু বিন্দি বুটা কৰি ধুনীয়াকৈ বনোৱা হৈছে, 2300 ৰুপিছত ল'ব পাৰিব। এযোৰ হৈছে কটন নুনি পাজুকৰ যোৰা, এযোৰা ল'ব পাৰিব 2400 ৰুপিছত, 2400 টকা ধুনীয়াকৈ ল'ব পাৰিব। আজি ৰিলছত বৰ ধুনীয়া পিংক কটন নুনি এযোৰ দেখিছিলোঁ, পাৰিলে খুলি মেলি দেখাবচোন। ঠিক আছে, লাইভটো শেষ হওক, যদি পাৰোঁ নিশ্চয় দেখুৱাম। এযোৰ হৈছে কটন নুনি পাজুকৰ যোৰা, এযোৰ ল'ব পাৰিব 2400 টকা। আৰু যদিও ফটো দিব নোৱাৰোঁ, তেতিয়াহ'লে আমি ভিডিঅ' কলৰ নাম্বাৰটো শ্বেয়াৰ কৰি দিওঁ হোৱাটছএপত, ভিডিঅ' কল কৰি হ'লেও চাই ল'ব পাৰিব তেতিয়া। এযোৰ হৈছে কটন নুনি, এযোৰ ল'ব পাৰিব 2300 টকা, 2300 টকা ধুনীয়াকৈ ল'ব পাৰিব। এযোৰ হৈছে কটন নুনি, এযোৰ ল'ব পাৰিব 2300 টকা। কিবা বহুত হুলস্থুল হুলস্থুল লাগিছে। এযোৰ হৈছে পিয়ৰ নুনি, এযোৰ ল'ব পাৰিব 4500 টকা, 4500 ৰুপিছত ধুনীয়াকৈ ল'ব পাৰিব। এযোৰ হৈছে কটন নুনি, এযোৰ ল'ব পাৰিব 2400 টকা, 2400 ৰুপিছত ল'ব পাৰিব এই ধুনীয়া যোৰা। এযোৰ হৈছে কটন নুনি, এযোৰো অকল গুণাত কৰা হৈছে ধুনীয়াকৈ, 2300 টকাৰ ৰেডিটোৱে পাব। এযোৰ হৈছে খুবেই ধুনীয়া নুনি কটনত বনোৱা হৈছে, এযোৰ ল'ব পাৰিব 2400 ৰুপিছ, 2400 টকা ধুনীয়াকৈ ল'ব পাৰিব। আমাৰ যোগাযোগৰ নাম্বাৰ হৈছে 9678284538 আৰু ভিডিঅ' কলৰ নাম্বাৰ হৈছে 8822825641। এযোৰ হৈছে পিয়ৰ টছৰ যোৰা, গল্ডেন গুণা আৰু ৰেড মিনা কৰি হাতীৰ ডিজাইনত ধুনীয়াকৈ বনোৱা হৈছে। এই ধুনীয়া যোৰা ল'ব পাৰিব 12200 টকা। আৰু এযোৰ হৈছে পিয়ৰ টছৰ যোৰা, এযোৰা ল'ব পাৰিব 8700 টকা, 8700 ৰুপিছত ধুনীয়াকৈ ল'ব পাৰিব পিয়ৰ টছৰ যোৰা। এযোৰ হৈছে ব্লেকত কটন নুনি, এযোৰা ল'ব পাৰিব 2400 ৰুপিছত, 2400 টকা ধুনীয়াকৈ ল'ব পাৰিব। এযোৰ হৈছে পিয়ৰ টছৰ যোৰা, ফুলখিনি ডি এম চিত কৰা হৈছে, কাপোৰযোৰ বহলটো ঠিকেই আছে, এনেই চিম্পুলত ধুনীয়া লাগিছে। আৰু
খালি দীঘলটো অকণমান কম আছে কাপোৰযোৰ। এইযোৰ যদি কাৰোবাৰ ল'বলৈ ইচ্ছা আছে তেনেহ'লে হোৱাটছআপ কৰিলে বেছি ভাল হ'ব, কাৰণ দামটো মই এতিয়া সঠিক দামটো নাজানিমগৈ। আৰু এইযোৰ হৈছে পাজকৰ যোৰা, পদ্মিনী কটনৰ পাজকত বনোৱা হৈছে। 3200 ৰুপিছত ধুনীয়াকৈ ল'ব পাৰিব, 3200 টকাত ল'ব পাৰিব এই পাজকৰ যোৰা। এইযোৰ হৈছে কটনত এৰি বোৱা হৈছে, পদ্মিনী কটনত এৰি বোৱা হৈছে। এইযোৰ কাপোৰ আপোনালোকে হাজাৰ বাৰ ধুই পিন্ধি থাকক, মেচিন ৱাশ্ব কৰক, একো অসুবিধা নাপায়। এইযোৰা ল'ব পাৰিব 6200 ৰুপিছত। আৰু এইযোৰো খুবেই ধুনীয়া, ডি এম চিত কৰা হৈছে ফুলবোৰ, কটনত এৰি বোৱা হৈছে। এইযোৰ কাপোৰ ল'ব পাৰিব 6200 ৰুপিছত। মেখেলাখন বেলেগ সোমাই আছে অ' এইযোৰত। এনেকুৱা এৰি কটনৰ মই 3 যোৰ দিছো, নহয় বায়াজনী চাম বুলি কৈছিল আনি দিছো একে এইযোৰো, চাগে মই মেখেলাখন বেলেগকে সোমাই আছে ন। এইযোৰ হৈছে পদ্মিনী কটনৰ ৰিবি যোৰা ৰেডত, এইযোৰ ল'ব পাৰিব 3200 টকা। আৰু এইযোৰ হৈছে পিয়ৰ কটনৰ যোৰা, এইযোৰ দীঘলটো অকণমান সেইযোৰ বেলেগ বেলেগ হৈ আছে, দীঘলটো অকণমান কম আছে। এইযোৰ ল'ব পাৰিব জোখ, এইযোৰ ল'ব পাৰিব 1950 ৰুপিছত। এইযোৰহে এগিছিলে ঠিক আছে, এইযোৰ হৈছে কটন এৰি, এইযোৰ মেখেলা বেলেগ সোমাই আছিলে যে এতিয়া আকৌ ঠিক ঠাক কৰি দেখাই দিছো। এইযোৰ ল'ব পাৰিব 6500 ৰুপিছত, ফুলখিনি ডি এম চি দি কৰা হৈছে, মিহিকে কৰা হৈছে ফুলবোৰ। এইযোৰ হৈছে চেমি ৰুণি যোৰা, চেল্ফ বৰ্ডাৰ কৰি ধুনীয়াকৈ বনোৱা হৈছে। এইযোৰা ল'ব পাৰিব 5300 ৰুপিছত, 5300 টকাত ধুনীয়াকৈ ৰেডিটোৱে পাব। এইযোৰ হৈছে কটনত এৰি বোৱা হৈছে, খুবেই ধুনীয়া। এইযোৰ আপোনালোকে মেচিন ৱাশ্ব কৰিলে একো প্ৰব্লেম নাপায়। এইযোৰা ল'ব পাৰিব 5700 ৰুপিজ, 5700 টকাত ধুনীয়াকৈ ল'ব পাৰিব। এইযোৰ হৈছে পদ্মিনী কটনৰ, চেল্ফ বৰ্ডাৰ কৰি ধুনীয়াকৈ বনোৱা হৈছে। ইয়াৰ দাম হ'ব 3200 ৰুপিজ, 3200 টকাত ধুনীয়াকৈ ৰেডিটোৱে পাব। এইযোৰো হৈছে কটন লুনি যোৰা, এইযোৰ ল'ব পাৰিব 2300 টকা, 2300 ৰুপিছত ল'ব পাৰিব এই কটন লুনি ধুনীয়া যোৰা। এইযোৰ হৈছে কটন লুনি, ডিমাচা ডিজাইন কৰি ধুনীয়াকৈ বনোৱা হৈছে। এই কটন লুনি যোৰা ল'ব পাৰিব 2400 ৰুপিছত, 2400 টকাত ল'ব পাৰিব। এইযোৰ হৈছে কটন লুনি, ইয়াতে ব্লেকতে লুনি বগা সূতাটো বৈ দিয়াৰ কাৰণে কাপোৰযোৰ অকণমান কালাৰটো গ্ৰে টাইপ হৈ গৈছে। এইযোৰ ল'ব পাৰিব 2400 টকা। এইযোৰ হৈছে কটন লুনি, এইযোৰত কালাৰটো অকণ বেলেগ আহিছে ফুলখিনিৰ ওচৰতে, বাকীখিনি চব ঠিকেই আছে। এইযোৰ ল'ব পাৰিব 2300 টকা। এইযোৰ হৈছে পিয়ৰ কটনৰ যোৰা, সৰু সৰু বিন্দি বুটা কৰা হৈছে। ইয়াৰ দাম হ'ব 1950 ৰুপিজ, 1950 টকাত ল'ব পাৰিব এই পিয়ৰ কটনৰ যোৰা। এইযোৰ হৈছে কটন লুনি, ইয়াৰ দাম হ'ব 2300 টকা, 2300 ৰুপিজত ল'ব পাৰিব এই কটন লুনিৰ ধুনীয়া যোৰা। এইযোৰো হৈছে কটন লুনি, এইযোৰ ল'ব পাৰিব 2300 টকা, 2300 টকাত ল'ব পাৰিব এই কটন লুনিৰ যোৰা। এইযোৰ হৈছে কটন লুনি, সৰু সৰু বিন্দি বুটা কৰা হৈছে। ইয়াৰ দাম হ'ব 2300 ৰুপিজত, 2300 টকাত ধুনীয়াকৈ ল'ব পাৰিব এই কটন লুনিৰ যোৰা। আৰু এইযোৰ হৈছে কটন লুনিৰ ব্লেকত, গুণা আৰু সূতাত ধুনীয়াকৈ কৰা হৈছে, 2300 টকাত ল'ব পাৰিব। ভাল লাগিলে লাইভটো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, লগতে আমাৰ পেজটো ফ'ল' কৰি ৰাখিব। এইযোৰ হৈছে কটন লুনিৰ গেৰু, এইযোৰা ল'ব পাৰিব 2500 ৰুপিজ, 2500 টকাত ল'ব পাৰিব। এইযোৰ হৈছে পিয়ৰ কটনৰ যোৰা, এইযোৰা ল'ব পাৰিব 1950 ৰুপিজ, 1950 টকা, ধুনীয়াকৈ ৰেডিটোৱে পাব। এইযোৰ হৈছে পিয়ৰ কটনৰ যোৰা, এইকেইটা কালি দেখুৱাইছিলোঁ আকৌ নাই দেখুৱা দি দিব। ইয়াৰ দাম হ'ব 1950 ৰুপিজ, 1950 টকাত ল'ব পাৰিব। এইযোৰ হৈছে পিয়ৰ কটনৰ যোৰা, এইযোৰ ল'ব পাৰিব 1950, 1950 টকাত ধুনীয়াকৈ ৰেডিটোৱে থাকিব এই পিয়ৰ কটনৰ যোৰা। এইযোৰ দেখুৱালোঁ,
দেখালো এইটো এইযোৰ হৈছে কটন টস, এইযোৰ লব পাৰিব 4200 টকা, 4200 রুপিসত লব পাৰিব এই কটন টসৰ যোৰা। এইযোৰ হৈছে কটন টসৰ যোৰা, এইযোৰ লব পাৰিব 4200 রুপিসত, 4200 টকা, ধুনীয়াকৈ ৰেডি টু ৱেৰ পাব এই কটন টসৰ যোৰা। এইযোৰ হৈছে পিয়ৰ কটনৰ যোৰা, ইয়াৰ দাম হ'ব 1950 রুপিস, 1950 টকাত লব পাৰিব এই পিয়ৰ কটনৰ যোৰা। আমাৰ গুৱাহাটীত লব পাৰিব, গুৱাহাটীৰ বেলতলা ৱাইৰলেছ KFC অপজিটত। এইযোৰ হৈছে কটন কেঁচা পাটৰ যোৰা, কিন্তু চাদৰখন চুটি আছে এইযোৰ কাপোৰ, 3900 টকাত লব পাৰিব। গুৱাহাটীত লব পাৰিব, গুৱাহাটীৰ বেলতলা ৱাইৰলেছ KFC অপজিটত। ডিব্ৰুগড়ত লব পাৰিব, ডিব্ৰুগড় মিলন নগৰ অসমী সংঘৰ অপজিটত। আৰু আমাৰ তিনিওখন দোকানৰ পৰা অনলাইনো হয়, আপোনালোকে তাৰ যোগেদিও লব পাৰিব। এইযোৰ হৈছে কেঁচা পাটৰ গাড়ী দিয়া যোৰা, 2200 টকাত ধুনীয়াকৈ ৰেডি টু ৱেৰ পাব। এইযোৰ হৈছে খাদী কটন, ইয়াৰ দাম হ'ব 2100 টকা, 2100 টকাত ধুনীয়াকৈ লব পাৰিব এই খাদী কটনৰ যোৰা। এইযোৰ হৈছে খাদী কটন, ইয়াৰ দাম হ'ব 2100 টকা, 2100 রুপিসত লব পাৰিব এই খাদী কটনৰ ধুনীয়া যোৰা। এইযোৰ হৈছে কটন টচ, এইযোৰ লব পাৰিব 4200 রুপিস, 4200 টকা, ধুনীয়াকৈ ৰেডি টু ৱেৰ থাকিব এই কটন টচৰ যোৰা। এইযোৰ কটন টচ ন, এইযোৰ হৈছে কটন টচ, এইযোৰ লব পাৰিব 4200 রুপিসত, 4200 রুপিসত ধুনীয়াকৈ ৰেডি টু ৱেৰ পাব। এইযোৰ হৈছে পিয়ৰ কটনৰ যোৰা, এইযোৰা লব পাৰিব 1950 রুপিস, লগতে ধুনীয়াকৈ ৰেডি টু ৱেৰ পাব, সৰু সৰু বিন্দি বুটা কৰা হৈছে, 1950 টকাত লব পাৰিব। এইযোৰ হৈছে পিয়ৰ কটন, এইযোৰ লব পাৰিব 1950 রুপিস, 1950 টকা, ধুনীয়াকৈ ৰেডি টু ৱেৰ থাকিব এই পিয়ৰ কটনৰ যোৰা। এইযোৰ হৈছে পিয়ৰ কটনৰ ব্লেকত, এইযোৰ লব পাৰিব 1950 রুপিস, 1950 টকা, ধুনীয়াকৈ ৰেডি টু ৱেৰ থাকিব। এইযোৰ হৈছে কটন টচ, এইযোৰা লব পাৰিব 4200 টকা, 4200 রুপিসত লব পাৰিব। এইযোৰ হৈছে কটন টচ, এইযোৰ লব পাৰিব 4200 রুপিস, 4200 রুপিসত লব পাৰিব এই কটন টচৰ যোৰা। এইযোৰ হৈছে কটন টচৰ, এইযোৰ লব পাৰিব 4200 টকা, 4200 রুপিসত। এইযোৰ হৈছে ৰেচমি পাট, কৰি খুব ধুনীয়াকৈ বনোৱা হৈছে আৰু গোটেই ফুলখিনি DMC কৰা হৈছে। এইযোৰ কাপোৰ লব পাৰিব 10500 রুপিসত। আৰু এইযোৰ হৈছে কটন টচৰ, 4200 টকা, ধুনীয়াকৈ লব পাৰিব এই কটন টচৰ যোৰা। এইযোৰ হৈছে খাদী কটন, এইযোৰা লব পাৰিব 2100 টকা, 2100 রুপিসত ধুনীয়াকৈ লব পাৰিব এই খাদী কটনৰ যোৰা। এইযোৰ হৈছে পিয়ৰ কটনৰ যোৰা, ইয়াৰ দাম হ'ব 1950 রুপিস, 1950 টকা, ধুনীয়াকৈ ৰেডি টু ৱেৰ পাব এই পিয়ৰ কটনৰ যোৰা। কাপোৰখিনি বৰ ধুনীয়া লাগিছে, লগতে কাপোৰে তোমাৰ মাতটো, থেংক ইউ। আৰু এইযোৰ হৈছে পিয়ৰ কটন, এইযোৰ অকণ চুটি আছে, ইয়াৰ দাম হ'ব 1950 রুপিস, 1950 টকা, ধুনীয়াকৈ ৰেডি টু ৱেৰ পাব এইযোৰ পিয়ৰ কটন ন। এইযোৰ হৈছে পিয়ৰ কটন, সৰু সৰু বিন্দি বুটা কৰা হৈছে, ইয়াৰ দাম হ'ব 1950 রুপিস, লগতে ধুনীয়াকৈ ৰেডি টু ৱেৰ পাব। এইযোৰ হৈছে পিয়ৰ কটন, এইযোৰ লব পাৰিব 1950 টকা, 1950 টকাত লব পাৰিব। এইযোৰ হৈছে পিয়ৰ কটনৰ যোৰা, এইযোৰ লব পাৰিব 1950 রুপিস। আমাৰ যোগাযোগৰ নাম্বাৰ হৈছে 9678284538, আৰু ভিডিঅ' কলৰ নাম্বাৰ হৈছে 8822825641। এইযোৰ হৈছে পিয়ৰ কটন, এইযোৰ অকণমান চুটি আছে, ইয়াৰ দাম হ'ব 1950 টকা।
এজোৰ হৈছে কটন নুনি, ইয়াৰ দাম হ'ব 2300 টকা, 2300 ৰুপিছত ল'ব পাৰিব। এযোৰ হৈছে পিয়ৰ ড্ৰাই নুনি, এযোৰা ল'ব পাৰিব 4500 টকা, 4500 ৰুপিছত ধুনীয়াকৈ ল'ব পাৰিব। এযোৰ হৈছে ঢোলাই পাটৰ যোৰা, এই ঢোলা পাটৰ যোৰাটোৰ আপোনালোকে পটি আৰু ব্লাউজ পিচ নাপাব, ইয়াৰ দাম হ'ব 1900 টকা। এযোৰ হৈছে ঢোলাই পাটৰ, এযোৰ ল'ব পাৰিব 1900ত, 1900 টকা ধুনীয়াকৈ ল'ব পাৰিব ঢোলাই পাটৰ যোৰা। এযোৰ হৈছে পিয়ৰ ড্ৰাই নুনি, এযোৰ ল'ব পাৰিব 4500 ৰুপিছত, 4500 টকাত ল'ব পাৰিব। এযোৰ হৈছে ঢোলাই পাট, এযোৰ ল'ব পাৰিব 1900 টকা। এযোৰ হৈছে কটন কেঁচা পাটৰ যোৰা, এযোৰা ল'ব পাৰিব 4800 ৰুপিছত, 4800 টকাত ল'ব পাৰিব এই কটন কেঁচা পাটৰ ধুনীয়া যোৰা। এযোৰ হৈছে কটন নুনি, এযোৰ ল'ব পাৰিব 2300 টকা, 2300 টকাত ল'ব পাৰিব। এযোৰ হৈছে কটন নুনি, এযোৰ ল'ব পাৰিব 2300 ৰুপিছত, 2300 টকাত ল'ব পাৰিব। এযোৰ হৈছে খুবেই ধুনীয়া কটন নুনি, গুণা আৰু সূতাত খুব ধুনীয়াকৈ কৰা হৈছে, 2300 টকাত ল'ব পাৰিব, 2300 ৰুপিছৰ ৰেডিটোৱে পাব। এযোৰাও সেইযোৰ একেটাই বিস্মিতা, এযোৰ হৈছে কটন নুনি, এযোৰ ল'ব পাৰিব 2300 টকা। এযোৰ হৈছে পিয়ৰ নুনি, ইয়াৰ দাম হ'ব 4500 টকা, 4500 ৰুপিছ, লগতে ধুনীয়াকৈ ৰেডিটোৱে থাকিব। আৰু লাইভত যদি কিবা কাপোৰ পছন্দ হোৱা নাই, আপোনালোকে ভিডিঅ' কল কৰি হ'লেও চাই ল'ব পাৰিব। আমাৰ ভিডিঅ' কলৰ নাম্বাৰ হৈছে 8822825641। এযোৰ হৈছে পিয়ৰ ড্ৰাই নুনি, 4500 টকাত ল'ব পাৰিব। এযোৰ হৈছে খুবেই ধুনীয়া পিয়ৰ ড্ৰাই নুনি, 4500 ৰুপিছত ল'ব পাৰিব, 4500 টকাত ধুনীয়াকৈ ৰেডিটোৱে থাকিব। এযোৰ হৈছে কটন নুনি, এযোৰ ল'ব পাৰিব 2400 ৰুপিছত, 2400 টকাত ধুনীয়াকৈ ৰেডিটোৱে পাব। এযোৰ হৈছে কটন নুনি, এযোৰ ল'ব পাৰিব 2300 টকা, এযোৰ হৈছে কটন নুনি, এযোৰ ল'ব পাৰিব 2300 ৰুপিছত, 2300 টকাত ধুনীয়াকৈ ল'ব পাৰিব এই কটন নুনি যোৰা। এযোৰ হৈছে কটন নুনি, এযোৰ ল'ব পাৰিব 2400 ৰুপিছত, 2400 টকাত ধুনীয়াকৈ ল'ব পাৰিব এই কটন নুনি যোৰা। এইফালে যাওক, ক'ত দিব নহয়, এইযোৰ কটন নুনি নে প্ৰিয় কটন, এইযোৰ হৈছে কটন নুনি গেৰু, 2500 টকাত ল'ব পাৰিব। এযোৰ হৈছে কটন নুনি, এযোৰ ল'ব পাৰিব 2300 ৰুপিছত, 2300 টকাত ধুনীয়াকৈ ৰেডিটোৱে পাব। এযোৰ নাই দেখুৱা, প্ৰিয় কটন হয়নে, এযোৰ হৈছে পিয়ৰ কটনৰ যোৰা, গুণা আৰু সূতাত খুব ধুনীয়াকৈ কৰা হৈছে, ইয়াৰ দাম হ'ব 2050 ৰুপিছত, 2050 টকাত ল'ব পাৰিব। এযোৰ দেখুৱালো, এযোৰ হৈছে কটনুনি গেৰু, চৰি পিয় কটনৰ গেৰু ডিজাইনত বনোৱা হৈছে, এযোৰা ল'ব পাৰিব 2050 টকাত ল'ব পাৰিব, 2050 ৰুপিছত ল'ব পাৰিব এই পিয় কটনৰ গেৰু কৰা যোৰা। পালে, এযোৰ হৈছে পিয়ৰ কটনৰ গেৰু, এযোৰ ল'ব পাৰিব 2050 ৰুপিছ, 2050 টকাত ল'ব পাৰিব এই পিয়ৰ কটনৰ যোৰা।
এইযোৰ হৈছে পিয়ৰ কটন, এইযোৰ লব পাৰিব 2050 rupees, 2050 rupees ধুনীয়াকৈ ৰেডি টুৱে পাব। এইযোৰ হৈছে পিয়ৰ কটনৰ গেৰু, এইযোৰ লব পাৰিব 2050 rupees, এইযোৰ হৈছে পিয়ৰ হোৱাইট টচৰ যোৰা, এইযোৰা লব পাৰিব 9200 rupees, লগতে ধুনীয়াকৈ ৰেডি টুৱে পাব 9200 টকাত লব পাৰিব। এইযোৰ হৈছে পিয়ৰ টচৰ, সৰু সৰু বুটা কৰা হৈছে চিম্পুলকৈ, এইযোৰা লব পাৰিব 8700 টকাত, 8700 rupees লব পাৰিব। অনিতা বা গুড আফটাৰনুন, এইযোৰ হৈছে কটন নুনি নে পিয়ৰ কটনৰ যোৰা, এইযোৰা লব পাৰিব 1950 rupees। আৰু যিসকলে জইন হ'ব পৰা নাই, আপোনালোকে লাইভটো পাছত হ'লেও ৰিভিউ কৰি চাব পাৰিব, নতুবা আমাৰ ইউটিউবত গৈ হ'লেও চাব পাৰিব, তাতে আপলোড কৰা হয়। এইযোৰ হৈছে পিয়ৰ মুগাৰ যোৰা, ব্ৰকেট ডিজাইন কৰি খুব ধুনীয়াকৈ বনোৱা হৈছে, একেবাৰে লাইট ৱেট পিয়ৰ মুগাত বনোৱা হৈছে। এইযোৰ যদি কাৰোবাৰ ল'বলৈ ইচ্ছা আছে তেনেহ'লে হোৱাটছআপ কৰিব। এইযোৰ হৈছে পিয়ৰ মুগাৰ, খুবেই ধুনীয়া, এইযোৰা ল'ব পাৰিব 36000, ৰিহা পাৰি দি বনোৱা হৈছে খুব ধুনীয়াকৈ, 36000 ৰেডি টুৱে পাব এই পিয়ৰ মুগাৰ ধুনীয়া যোৰা। আৰু এইযোৰ হৈছে পিয়ৰ মুগাৰ যোৰা, এইযোৰ অকণমান আনকমনকৈ বনোৱা হৈছে ধুনীয়াকৈ, কি ডিজাইন জানো, হাতী ডিজাইন কৰি এনেকৈ বনোৱা হৈছে, এইটো ঠিক ময়ো নাজানো কি নাম দিছে ডিজাইনটোত। এইযোৰ খুবেই ধুনীয়া পিয়ৰ মুগা, এইযোৰ ল'ব পাৰিব 36000, 36000 এই পিয়ৰ মুগাৰ যোৰা ধুনীয়াকৈ ল'ব পাৰিব। আমাৰ দুপৰীয়া লাইভটো ইমানতে সামৰিছোঁ, সন্ধ্যালৈকে পুনৰ লগ পাম।